नमस्कार मीनाक्षी रांधनीशाल स्वागत जानसो आज मैं अपना मजल मिठाई लिखी एकदम सहज और टेस्टी मिठाई खीरकदम। खीरकदम क्या कहानी मैं आक चोला पिंधा मिठाई बुले कौ बा खीरकदम खाने बहुत भल लगे ना कि बनबले खूब सहज आपनलोक मैं विशेष एक बस्तु ना मैं दुबिर सामग्री गाखिर लगे और चेनी लगे बाकी आपके दिखा असल मेनलि दूटा बस्तुह लगे। आज मैं बना देखा अपने सब मैं डेढ़ लिटार गाखिर पगे लैसो डेढ़ लिटार गाखिर बनम एटा एक लिटार लैसो और एटा आधा लिटार मैं डेढ़ लिटार गाखिर प्रथम मैं गाखिरखिनि चाना बनाय लम मैं उतुलिबले दिलु चाना बनाबले आपनालके सकलो जाने किन्तु तथापितो मैं देखा दिछो नहले आको बहुते मोक बहुते नाजाने तो बहुत बहुत सुधिबो के बनाले गए मैं देखा दी चाना बनबले एक बारे सहज गाखिर तो उतलार पास बंध कर लब तपा नेमू रस दी नेमू रस अंत दो चाम तीन चामुच मान लगे डेढ़ लिटार तीन चार चामुच ताते अक पानी मिक्स कर लब पानी मिक्स कर ढाली लड़ा थको अलग अलगक ढाली एक गोटेखि नलब अलगक ढाली लड़ा थको लड़ा थको लगते नेमू रस पानी अक मिहल लब लड़ा थको एट समय एकदम धुनिया पागते देखी से एकदम चाना हो गल कि उतलि थकते जो पानी नेमू दी दिए तीन धुनिया ना चाना तो इनके पगवार पास थे तार पद नेमू रस तो दी तार पी चेकी पेलम इतना यह चालनी ला अपने क्या लब चाकनी फुटा चाउल करा हम हम तार ऊपर कटन कपड़े कपड़ मैं ये चालों मिठाई कमे करूँ कपड़ केवल मिठाई चाना चाको कटन कपड़ों लब तक गोटे चाकि पेल डेढ़ लिटार गाखर सीमानी ऊल्स से भल्के पानीखि जे रही है सीखे अपने आटा मुठब पे तार पद मैं ये आको पानी दीम क्यों टेगा दिल ना टेगा टेगा लगे पे गए पानी अकन मैं आको अक धुए दी एने के धुई दी भल्क मिली दी टेगा तो जाते गुसि जाए ठंडा पानी अकने दिले तो टेगा खी गुस जाए बेसि टेगा नपलोर टेगार ठाई सेट्रिक एसिडो दी पे भिनेगारो दी पे कि मैं नेमु टेगा दूँ एनेके दिले टेगा तो गुसि जा टेगा तो गुसि जाए रसगोल्ला नाफाते खूब धुनिया ना मिठाई तो टेगा टेगा लगे ना ए ऊलाल इमानी चाना ऊल् गल भांगीम भांगी गुड़ी भल्ड मथिब लगे इे मैं आधा खी चाना थम रसगोल्ला मैंने पिछद कभारटर कारण जी मैं कभार कर लगे तार कारण बनाब लगे ना मैं आधा खी अलग बेसिह थम बार अलग आधा करूँ तक अलग बेसि लगे मोर बनाल मैं मैं दुकानत डाँगर हल होटेल इन डाँगर नए मैं डाँगर डाँगर करूँ तार पद भाई मथिब भलदे मथिब लगे मथिले के नाफाते चेनी पानी ना फाटी जा भलदे मथिब लगे मथि पे अक मैं रंग दी कारण इने रंग दी ना कि देखिए धुनिया हम कारण भर तो कटि आपको देखाम तो अपने घरते खा रंग निदिले हम जैसे बीट थके बीटर रंग कण दिल हम मोर बीट ना सीकार मैं अक आंगुलते लो आनी पे सानी पेल बीटर रंग दी पे जेको घर पाचल जी रंग ऊल् रंगबू दी पे पुरे शो रंग ऊल् पालेंगो रंग ऊल् सब रंग दी पे मैं अक फूड कलारे अक दिल एक मान पे भल्ड मथि पेलाल ए गेरवा निचना से लाइट रंग तो रंगा आक दिल गेरवा इतना अलग अकनी अक बल कर होटेल मैं खाली अक डांगरे हल इन तो इन भल्ड मैं बल कटान इतक लगे ये बेसि डांगर हल तथा तो एक कटा मुठते बल हल दसटा
এটা অকণমান ডাঙৰ হ'ল হ'ব ঘৰতে খাম তাৰপিছত মই এইখিনি পগাম এক কাপ চেনি দিছোঁ মই এই দহটা বলত এক কাপ চেনি আৰু দুই তিনি কাপমান পানী দিব পানীটো আপোনালোকৰ খালি বেছি হ'লে ভাল আৰু মই দুকাপ আঢ়ৈ কাপমান পানী দিম আঢ়ৈ কাপমান পানী দি দিম তাৰপিছত ইয়াতে ইলাচি আৰু ডালচেনি অকণ দি দিলোঁ থেতেলিয়াই দিছোঁ দেই অকণমান তাৰপৰা চেনিখিনি গলি যাবলৈ দিলোঁ ইয়াত তাৰ বনাব নালাগে মাত্ৰ গলিলেই হ'ল চেনিখিনিতে গলিব লাগিব মই ডেৰ লিটাৰ গাখীৰৰ আধা ল'লোঁ আধাৰে সেই দহটা বল হ'ল সৰু সৰু দহটা বলত সৰু বল কিন্তু ডাঙৰ বল নহয় সৰু বলত দহটা বলত একাপ চেনি আঢ়ৈ কাপ পানী দিছোঁ তাৰপৰা এতিয়া ভালদৰে উতলি গ'ল উতলন উতলাৰ পিছত মই বলকেইটা দি দিলোঁ এনেকৈ এনেকৈ প্ৰায় পোন্ধৰ ষোল্ল সোতৰ মিনিটমান উতলাই থাকিব জুইকুৰা কমাই কমাই এইবোৰ ডাঙৰ হৈ গ'ল দেখিলে একদম ফুলি গ'ল কোমল হৈ গ'ল ভিতৰখন খুব ধুনীয়া লাগে এনেকৈ খাবলৈ এটা ৰসা বোলাই মই কমলা ভোগৰ দৰে হৈছে এতিয়া এইখিনি চাকৰি কৰ ওপৰতে দি দিলোঁ চেকি ল'লোঁ পানীখিনি থাকিলে বলটো হেৰি হ'ব সেইকাৰণে মই এইখিনি টুকি ল'লোঁ এয়া দেখিছে কিমান কোমল হৈছে ভিতৰখন একদম কোমল হৈছে এতিয়া মই ওপৰত কভাৰ দিম নহয় সেই পানীটো অকণ টুকিয়ে লৈছোঁ বাৰু কোমল হৈছে একদম খুব মজা লাগে খাই তাৰপিছত বাকী যে থৈ দিছিলোঁ সেইখিনিতে মই ইয়ালৈ আনি ল'লোঁ ইয়াৰে অকণমান আকৌ মই বেলেগে থৈ দিছোঁ ওপৰত নাৰিকলৰ গুড়ি যদি আপোনালোকৰ আছে ভাল শুকান নাৰিকলৰ গুড়ি ইয়াতে মই মিল্ক পাউডাৰ দিছোঁ যিকোনো মিল্ক পাউডাৰ আপোনালোকে খায় যিটো মিল্ক পাউডাৰ ইয়াতে দুচামুচমান দি দিব তাৰপৰা আপোনালোকে চেনি মিক্সিত পিচি দিব কিন্তু মই চুগাৰ ফ্ৰী দিছোঁ একেই কথা আপোনালোকে মিক্সিত পিচি চেনি আধা কাপমান একাপ দিলেও একাপ দিলেও হ'ব মিঠা অনুযায়ী কিমান মিঠা খায় মই খালি ইয়াত চুগাৰ ফ্ৰী দিলোঁ দুচামুচ দি দিছোঁ হিচাপত আপোনালোকে যিমান মিঠা খায় সিমানে আপোনালোকে চেনিটো মিক্সিটোত খালি গুড়ি কৰি ল'লে ভাল নহ'লে কি হ'ব কটৰ কটৰ উঠিব খাওঁতে গতিকে পিচি ল'ব চেনিখিনি বহুতে আকৌ পগাই লৈ গুড় দিলেও এটা সোৱাদ লাগে ভালদৰে মই এনেকৈ মঠি ল'লোঁ মই অকণমান টান কৰি মঠিছোঁ কেলেনো মই শুকান নাৰিকলৰ গুড়ি নাই শুকান নাৰিকলৰ গুড়ি লাগে ইয়াত ওপৰত দিবলৈ শুকান নাৰিকলৰ এইখিনি মই এই মাৱাই অলপমান ল'লোঁ ফালি লোৱা তাতে অকণমান খালি শুকান কৰি লৈছোঁ একেবাৰে শুকান তাতে অকণমান গাখীৰ গুড়ি মিক্স কৰি শুকান মই কৰি ল'লোঁ নহ'লে আপোনালোকে চুজি অকণ দি ল'ব যদি অকণ হেৰি পায় সেইখিনিতে মানে ওপৰত দিবলৈহে এনেকৈ আপোনালোকে পিঠা বনোৱাৰ দৰে এনেকৈ ৰাউণ্ডটো কৰিব ভিতৰত ভৰাই ল'বলৈ ইয়াৰ ভিতৰতে মিঠাইটো দিলোঁ দি পেলাই কভাৰ কৰি পেলালোঁ ঠিক এনেকৈ এইটো খীৰ কদম আমি আকৌ তাৰণিখন কি কওঁ গম পায় চোলা পিন্ধা মিঠাই চোলা পিন্ধা মিঠাই বুলি কওঁ এইদৰে সাধাৰণতে নহ'লে এইখিনিতে অকণমান আপোনালোকে বেলেগ ধৰণে বাদাম চাদাম পগাইও ল'ব পাৰে কিন্তু মই এই চানাই বনালোঁ তাৰপৰা এইখিনি শুকানৰ ওপৰতে দি দিবলৈ ইয়াতে নহ'লে চুজি এই শুকান গুড়িখিনিত আপোনালোকে চুজি অকণ দিও শুকান মৰা কৰি ল'ব পাৰে ভাজি কিন্তু মই এই মাৱাই দিলোঁ এই দুবিধ বস্তুৱেই বনাইছোঁ এইটো হৈ গ'ল মিহি কৰিবলৈ হ'লে ইয়াত আৰু লাগিব মানে মিঠাই কৰি এইটো চাৰিওফালে কভাৰ কৰি এনেকুৱাই হৈ যায় ঠিক এনেকৈ এনেকৈ মই কেইটামান বনালোঁ মই লাডু তিনিটামান থাকি গ'ল এই ৰসগোল্লা নাতিলাগে এইয়া তিনিটা আছিলে এটা কোনোবাই খালে বাৰু হ'ব থাকি গ'লগৈ এইকেইটা এনেই খাব পাৰি ৰসগোল্লাহে এটা আৰু এইকেইটা হৈ গ'ল দেখিলেনে এতিয়া ইয়াৰ ওপৰতে এতিয়া হেৰি মই গুড়ি অকণ দি দিলোঁ ইয়াতে যদি আপোনালোকে ডিজাইন চিজাইন দিয়ে পিচা চিচা দিয়ে দিব পাৰে এইবোৰ এনেই মই এনেকৈ আৰু নাৰিকলৰ গুড়ি দিব পাৰে নাৰিকলৰ গুড়ি নাই হেৰিকৈ দিলোঁ আৰু তাৰপৰা এইকেইটাও থাকি গ'ল এতিয়া আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনেকুৱা পাইছে আপোনালোকে এনেকৈ ঘৰত বনাবচোন বনাই পেলাই খাব একেবাৰে সহজ বনাবলৈ ইমান সহজ দেখিলেনে কিন্তু খাবলৈ কিমান মজা
বিরাট টেস্টি আপনালকে বসা ইয়া ইয়া সিসলা সব দিব পাই গুই সুই মিক্স করি মই আকো হেবু নি দিলু গিনে কাটি দিলু সব বিটখন কি ধুনিয়া হইছে একেবারে মানে কোনি বয়ল কোনি টু কোটা লাইছে না মই এটু টু বড় ধুনিয়া লাইছে বারো যে কি নহক মই এনেকুৱা ভিডিও লৈ আকৌ আহিম যদি ভাল লাগিছে মোৰ ভিডিওটো লাইক এটা কৰিব আকৌ সাবস্ক্রাইব কৰিব সাবস্ক্রাইব কৰি সেই বেল আইকনটো টিপি দিব গতিকে আজিলৈ আহিছোঁ পুনৰ আহিম নমস্কাৰ।